এটুকুৰা আলোখোৱা মেঘভাহি যায়, মোৰ বনসংখয় বাট হেৰুৱাই। মই আছো শাৰদীয় খিৰিকী মুখত, বকুৱে বিচৰা জনালৈ বাট চায়। কায়িকভাৱে তেওঁ নাই, কিন্তু এক আবেগ হৈ চিৰদিনৰ বাবে ৰৈ গ'ল ভূপেন দা। তেওঁ এক প্ৰেৰণা, উৎসাহ আৰু জাতিৰ সাহস। তেওঁ বিৰামহীন জীৱনৰ অৰণ্যম। আজি সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ 99 সংখ্যক উপজা দিৱস। ৰাজ্যজুৰি সোঁৱৰণ মৰমৰ শিল্পী সুধাকণ্ঠ ভূপেন হাজৰিকাক। শদিয়াৰ পৰা ধুবুৰীলৈ স্মৰণ জনতাৰ শিল্পী ভূপেন দাক। মানুহ আৰু মানৱতাৰ গান গোৱা ভূপেন দালৈ শ্ৰদ্ধাঞ্জলি। তেওঁ ভূপেন দা। ভূপেন দা এজাক সংগীতৰ বতাহ, যি বতাহৰ প্ৰৱাহত চিৰসেউজ অসমীয়া সাহিত্যৰ ভৰা। সূৰ্য উঠা দেশৰ তেওঁ আছিল উজ্জ্বল নক্ষত্ৰ। অসম আৰু অসমীয়াক প্ৰাণতকৈও বেছিকৈ ভাল পাইছিল ভূপেন দাই। সেয়েহে হয়তো তেওঁ গাইছিল অসম আমাৰ ৰূপহী গুণৰো নাইকে, ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দে। কোনোদিনেই একো আক্ষেপ নকৰাকৈ লুইতপৰীয়া ডেকাৰ বাবে গীত গাই গাই এদিন গুচি গৈছিল তেওঁ। হাঁহি হাঁহি নিৰাশাবিহীনভাৱেই এদিন পঞ্চভূতত বিলীন হৈ পৰিছিল ভূপেন দাৰ শৰীৰ। কিন্তু অসমীয়াই জীয়াই ৰাখিলে তেওঁৰ সুৰ আৰু তেওঁৰ সত্তাক, কাৰণ তেওঁ আছিল ভূপেন দা। মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে, অকণি সহানুভূতিৰে ভাবিব কোনে নোকোৱা সমনীয়া, মানুহে মানুহৰ বাবে। বহাগ আছিল ভূপেন দাৰ প্ৰিয় ঋতু। এই বহাগক লৈ কিমান যে কবিতা লিখিছিল ভূপেন দাই, কিমান যে বহাগ বহাগ লগা গীত গাই গ'ল আমাৰ ভূপেন দাই। আজিও প্ৰতিজন শ্ৰোতাৰ কাণত বাজি উঠে এইটো গীত। বহাগ মাথো এটি ঋতু নহয় নহয় বহাগ এটি মা। গীত গাই গাই কোনোদিনেই ভাগৰি পৰা নাছিল তেওঁ। ধৰাৰ দিহিঙে দীপাঙে লৱৰি ফুৰিছিল তেওঁ, তথাপিও ক্লান্ত অনুভৱ কৰা নাছিল ভূপেন দাই। সেইবাবে হয়তো নিজকে যাযাবৰ বুলি কৈছিল তেওঁ। মই এটি যাযাবৰ, মই এটি যাযাবৰ। তেওঁ আছিল প্ৰতিভাৰাকৰ, তেওঁ ৰত্ন নহয় আছিল মহাৰত্ন। এক শিশৰণ আছিল তেওঁ, যি শিশৰণেই জগাই তুলিছিল অসমীয়াৰ জাতীয় চেতনা। তেওঁৰ জীৱনতো সংগ্ৰাম আছিল। সংগ্ৰামনো কাৰ জীৱনত নাথাকে। জীৱন পথত বহু ঘাত প্ৰতিঘাতৰ মাজেৰে তেওঁ আগুৱাই গৈছিল প্ৰভাতলৈ। অসমীয়া আইৰ বাবে মৰিব পাৰিছিল আমাৰ ভূপেন দাই। নিজকে অসমীয়াৰ পুত্ৰ বুলি কৈছিল ভূপেন দাই। সেয়েহে হয়তো মুক্তিৰ শুনিতেৰে অসমী আইৰ থাপনা পাতিব বিচাৰিছিল তেওঁ। কাৰণ তেওঁ আছিল ভূপেন দা। বুঢ়া লুইতৰ গীত গাই গাই অসমীয়াৰ মান জীয়াই ৰখা সুধাকণ্ঠৰ আজি উপজা দিনটোত এনি নিউজৰ ফালৰ পৰাও শ্ৰদ্ধাৰে সোঁৱৰিলোঁ। সেই সুধাকণ্ঠ, লুইতৰ পাৰৰ পৰাই তোমালৈ পুনৰ এবাৰ প্ৰণাম। নিউজ ডেস্ক ৰিপৰ্ট, এনি নিউজ।